কৰম এটা দিছোঁ চব স্বীকাৰ ধৰিছোঁ আমাৰ জুৰিয়াক মোৰ নাম হেমেশ্বৰ হাজৰিকা আমি 2021 চনৰ 17 মাৰ্চত ইয়াত প্ৰথমবাৰ আহিছিলোঁ আৰু যোৱা এপ্ৰিল মাহত আপোনাৰ ইয়াত বন্ধ হোৱাৰ কাৰণে আপোনাৰ গৃহতে গৈ পেলাই আমি চাহ এটা খাই পেলাই গুচি গৈছিলোঁ আকৌ এটা মনৰ কামনা আছিলে আমাৰ ইয়াৰ মানে এটা কঁকালত বিষ হৈ আছিলে বিষটো মানে বহুত ডক্টৰ চক্টৰ লগাইছিলোঁ কিন্তু ভাল হোৱা নাছিলে ইয়ালৈ অহাৰ পৰা অলপ উপশম হৈছে যদিও ভাল হোৱা নাই গতিকে আমি সেইটো এটা কথা আৰু ল'ৰাটো মানে এটা হেৰি আছে থাইৰয়ডৰ প্ৰব্লেম আছে এইটো ভাল পাইছে আৰু এওঁৰ চকুৰ অকণমান প্ৰব্লেম আছিলে সেইটোও ভাল পাইছে এতিয়া তাৰপিছত ছোৱালীজনী মানে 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 শাৰীৰিকভাৱে অকণমান দুৰ্বল হৈ থাকে আৰু অলপ ভাবো টাইম বিভিন্ন ধৰণৰ কথা বেয়া ভাববিলাক আহি থাকে বুলি কয় তেতিয়া ভাল পাইছিলে এতিয়া অকণমান আকৌ হৈছে সেইকাৰণে আমি গুচি আহিলোঁ ইয়াকে কৈছোঁ যাতে আৰু প্ৰভুই যিশুৱে আমাক অকণমান কৃপা কৰে আমি হয়তো যেনেকৈ তেখেতক মানিব লাগে তেনেকৈ আমি হয়তো মনা নাই গতিকে আমি চেষ্টা কৰিম প্ৰভু এই কৰিবৰ কাৰণে আৰু আপোনাক আমি কিবা এটা মানে আপোনাৰ কৰ্ম আজি পালাগে লৈ পেলাই আমি কিবা এটা আগবঢ়াইছোঁ সেইখিনি আপুনি গ্ৰহণ কৰক হয় হয় এতিয়া 5000 দিছে এতিয়া 5000